নমস্কাৰ মজিতৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামী চলন ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অসমত সংক্ৰমিত হ'ব পাৰে কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন। যদিহে সংক্ৰমণ হয় তেন্তে নতুন এছঅপি দিবলৈ সাজু ৰাজ্য চৰকাৰ। এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমত সংক্ৰমিত হ'ব পাৰে অমিক্ৰন। দিল্লী মুম্বাইৰ পৰা বহু যাত্ৰী আহে অসমলৈ। যদিহে সংক্ৰমণ হয় তেন্তে এছঅপি দিবলৈ সাজু ৰাজ্য চৰকাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। সকলোকে কোভিড ভেকচিন গ্ৰহণ কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ, মুখ্যমন্ত্ৰীৰ আহ্বানৰ পিছতে পিয়ছ এৰিলে শিলচৰৰ সাংসদ ডাক্তৰ ৰাজদীপ ৰয়ে। ৰাজনৈতিক নেতাসকলক মুখ্যমন্ত্ৰীয়ে দেহৰক্ষী পৰিহাৰ কৰিবলৈ আহ্বান জনোৱাৰ পাছতেই প্ৰথমটো সঁহাৰি জনাই দেহৰক্ষী ত্যাগ কৰিলে শিলচৰৰ সাংসদ ৰাজদীপ ৰয়ে। কাছাৰৰ আৰক্ষী অধীক্ষক ৰমনদীপ কৌৰে পত্ৰযোগে প্ৰকাশ কৰিছে এই কথা। আনহাতে সাংসদগৰাকীয়ে কেৱল নিজৰ লগতে নহয় পৰিয়ালৰ নিৰাপত্তাৰ দায়িত্ব থকা সকলো নিৰাপত্তাৰক্ষীক দেওবাৰে পৰিহাৰ কৰে। ইফালে বিগত তিনি বছৰ ধৰি তেওঁৰ লগত জড়িত থকা আৰক্ষী কৰ্মীসকলে নিষ্ঠা আৰু দায়িত্ব সহকাৰে তেওঁৰ সৈতে কাম কৰিছে বুলিও আৰক্ষী অধীক্ষকক পত্ৰযোগে জনাইছে। পৰৱৰ্তী খবৰ, আজিৰে পৰা সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতে 15-18 বছৰৰ কিশোৰ কিশোৰীক ভেকচিন প্ৰদান প্ৰক্ৰিয়া আৰম্ভ হৈছে। আজি 3 জানুৱাৰী 2022 চনৰ প্ৰথমটো সোমবাৰ। আজিৰে পৰা সমগ্ৰ দেশতে 15-18 বছৰলৈ ল'ৰা ছোৱালীৰ ভেকচিন ড্ৰাইভ আৰম্ভ হৈছে। দেশৰ লগতে সম্পূৰ্ণ প্ৰস্তুত ৰাজ্য চৰকাৰো। কালি 2 জানুৱাৰী দেওবাৰৰ নিশালৈকে ভেকচিন গ্ৰহণৰ বাবে অনলাইন কোৱিন এপযোগে 8 লাখৰ অধিক ল'ৰা ছোৱালীয়ে নিজৰ নাম ৰেজিষ্ট্ৰেশ্যন কৰিছে। অসমৰ ক্ষেত্ৰত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সদৰি কৰা অনুসৰি 7 দিনৰ ভিতৰত ৰাজ্যত সম্পূৰ্ণ হ'ব ভেকচিন পৰ্ব। প্ৰতিখন জিলাৰ উপায়ুক্তক স্বাস্থ্যমন্ত্ৰীয়ে ইতিমধ্যে কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে। এই সন্দৰ্ভত 7 দিনত যিকোনো প্ৰকাৰে সম্পূৰ্ণ কৰিব লাগিব ভেকচিন প্ৰদান প্ৰক্ৰিয়া। জিলাভিত্তিক তালিকা নিৰ্ণয়ৰ নিৰ্দেশ দিছে স্বাস্থ্যমন্ত্ৰীয়ে। আজি পুৱা 9 বজাৰ পৰা আৰম্ভ হৈছে ভেকচিন প্ৰদান কাৰ্যসূচী। চৰকাৰী বেচৰকাৰী প্ৰতিখন প্ৰতিষ্ঠানত ভেকচিন সম্পন্ন কৰাৰ নিৰ্দেশ দিয়া হৈছে। আনকি শিক্ষানুষ্ঠানত নথকা 15 বছৰৰ ঊৰ্ধৰ ল'ৰা ছোৱালীক সাধাৰণ কেন্দ্ৰসমূহত ভেকচিন গ্ৰহণৰ আহ্বান জনাইছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যৰ বিধৱা মহিলাক 25,000 টকা দিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। অৰুণোদয় কনকলতা আঁচনিৰ উপৰিও ৰাজ্যৰ বিধৱা মহিলাই আন এক নতুন আঁচনিৰ ধন লাভ কৰিব। ৰাজ্যৰ বিধৱা মহিলাই লাভ কৰিব 25,000 টকা। বিধৱা মহিলাৰ বাবে আন এক অভিলাষী আঁচনি চৰকাৰৰ। অৰুণোদয় কনকলতা আঁচনিৰ উপৰিও বিধৱা মহিলাই লাভ কৰিব আন এক আঁচনিৰ ধন। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা বৃদ্ধি কৰাৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফৰ পাছতেই বৃদ্ধি কৰা হ'ব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা। পৰৱৰ্তী খবৰ, চানমাৰীত চলি থকা অসম গ্ৰন্থমেলাত অভিলেখ। মাত্ৰ 4 দিনতে বিক্ৰী হ'ল 1 কোটি টকাৰ গ্ৰন্থ। চানমাৰীৰ অভিযান্ত্ৰিক খেলপথাৰত চলি থকা অসম গ্ৰন্থমেলাত পাঠকৰ ব্যাপক সঁহাৰি পৰিলক্ষিত হৈছে। আৰম্ভ হোৱাৰ মাত্ৰ 4 দিনতে বিক্ৰী হৈছে প্ৰায় 1 কোটি টকাৰ গ্ৰন্থ। প্ৰথম দিনা বিক্ৰী হৈছে 15 লাখ টকাৰ গ্ৰন্থ। দ্বিতীয় দিনা বিক্ৰী হৈছে 25 লাখ টকাৰ গ্ৰন্থ। তৃতীয় দিনা বিক্ৰী হৈছে 20 লাখ টকাৰ গ্ৰন্থ। আৰু বছৰটোৰ প্ৰথম দিনটোত বিক্ৰী হৈছে অভিলেখ সংখ্যক 40 লাখ টকাৰ গ্ৰন্থ। ইয়াৰ উপৰিও উদ্যোক্তা অসম প্ৰকাশক পৰিষদৰ বিপণীত বিক্ৰী হৈছে 4টা দিনত 4 লাখ টকাৰ গ্ৰন্থ। অসম গ্ৰন্থমেলাত কেইবাখনো কিতাপে লাভ কৰিছে পাঠকৰ বিপুল সমাদৰ। তাৰে ভিতৰত এইবাৰ সাহিত্য একাডেমী বঁটা লাভ কৰা অনুৰাধা শৰ্মা পূজাৰীৰ ইয়াত এখন অৰণ্য আছিল উপন্যাসখন বিচাৰি বিপণীয়ে ভিৰ কৰিছে পাঠকে। মাত্ৰ 4টা দিনতে গ্ৰন্থমেলাৰ প্ৰায়ভাগ বিপণীতে নাইকিয়া হৈছে গ্ৰন্থখন। অনুৰাধা শৰ্মা পূজাৰীৰ আন এখন গ্ৰন্থ মেৰেং, ৰত্নত্নমা দাস বিক্ৰমৰ অবাৰচিন, বৈদুৰ্য বৰুৱাৰ গ্ৰন্থ আকৌ চেণ্টুদা আৰু নৱতম লেখক ইন্দ্ৰণী শৰ্মাৰ আবিন নামৰ গ্ৰন্থকেইখনৰ বৃদ্ধি হৈছে চাহিদা। উল্লেখযোগ্য যে যোৱাবাৰৰ গ্ৰন্থমেলাৰ অভিলেখ এইবাৰ ভংগ হ'ব বুলি আশাবাদী উদ্যোক্তাসকল। উল্লেখযোগ্য যে শিশু গ্ৰন্থসমূহ বিক্ৰী হৈছে এইবাৰৰ অসম গ্ৰন্থমেলাত। এই 5টা দিনত বিভিন্ন লেখকৰ 150খনৰো অধিক গ্ৰন্থ উন্মোচন হৈছে।
পরবর্তী খবর। দেশত পুনৰ দ্রুতগতিত বৃদ্ধি পাবলৈ ধৰিছে করোনাত আক্রান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। ভাৰতত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 33,000ৰ অধিক লোক আক্রান্ত হৈছে মহামাৰী কোভিড-19ত। দেশত অতিপাত গতিত বাঢ়িছে করোনাত আক্রান্ত লোকৰ সংখ্যা। দেওবাৰতকৈ সোমবাৰে আক্রান্ত লোকৰ সংখ্যা বাঢ়িল 10,000। বিগত 24 ঘণ্টাত ভাৰতত 33,750গৰাকী লোক নতুনকৈ করোনাত আক্রান্ত হোৱাৰ পৰিৱৰ্তে 10,000ৰ অধিক লোক সুস্থ হৈ ঘৰলৈ উভতিছে। উল্লেখযোগ্য যে বর্তমান ভারতত 145,582গৰাকী লোক চিকিৎসাধীন হৈ আছে। এতিয়ালৈকে ভারতত 481,893গৰাকী লোকৰ মৃত্যু হৈছে। উল্লেখ কৰা প্ৰয়োজন যে বিগত 24 ঘণ্টাত 123গৰাকী লোকৰ মৃত্যু হৈছে করোনাত আক্রান্ত হৈ। পৰৱৰ্তী খবৰ। পুনৰ চীনৰ নিকৃষ্ট কাণ্ড। গালৱানত চীনা পতাকা উৰুৱালে বুলি দাবী কৰা ভিডিঅ' ভাইৰেল। এই কাণ্ডক লৈ নৰেন্দ্ৰ মোদীক আক্ৰমণ কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ। মনে মনে নাথাকি চীনক উত্তৰ দিয়ক, এই মন্তব্য ৰাহুল গান্ধীৰ। পুনৰ ৰঙা চীনৰ নিকৃষ্ট কাণ্ড পোহৰলৈ আহিছে। চীনৰ ফালৰ পৰা এটা ভিডিঅ' ৰিলিজ কৰা হৈছে য'ত গালৱানত চীনা পতাকা উৰুৱা বুলি দাবী কৰা হৈছে। ইয়াৰ দুদিন পূৰ্বে অৰুণাচলৰ 15টা স্থান দাবী কৰিছিল চীনে। 1 জানুৱাৰীৰ দিনা 1 ইঞ্চি ভূমি এৰি নিদিওঁ বুলি ভাবুকি দিছিল ভাৰতক। এই ঘটনাৰ পিছতেই মোদী চৰকাৰক আক্ৰমণ কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। মনে মনে নাথাকিব, উত্তৰ দিয়ক, গালৱানত ভাৰতীয় পতাকাই ভাল লাগে, এই মন্তব্য কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। পৰৱৰ্তী খবৰ। মঙলবাৰ অৰ্থাৎ কাইলৈ উত্তৰ পূৰ্বাঞ্চললৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। উদ্বোধন কৰিব বহুকেইটা প্ৰকল্প। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মঙলবাৰে আহিব উত্তৰ পূৰ্বাঞ্চললৈ। মণিপুৰ আৰু ত্ৰিপুৰা ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। একাধিক প্ৰকল্প উদ্বোধন কৰিব নৰেন্দ্ৰ মোদীয়ে। ত্ৰিপুৰাত মোদীয়ে মহাৰাজা বীৰ বিক্ৰম বিমানবন্দৰৰ শেহতীয়া একত্ৰিত টাৰ্মিনেল উদ্বোধন কৰিব। মুখ্যমন্ত্ৰী ত্ৰিপুৰা গ্ৰাম সমৃদ্ধি যোজনা আৰু বিদ্যাজ্যোতি বিদ্যালয়ৰ প্ৰকল্প মিছনৰ শুভাৰম্ভ কৰিব মোদীয়ে। প্ৰধানমন্ত্ৰী মোদীয়ে 4,800কোটি টকাৰ 22টা প্ৰকল্প স্থাপন কৰিব। ইম্ফলত প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰায় 1,850কোটি টকাৰ 13খন আঁচনি উদ্বোধন কৰিব। প্ৰায় 2,950কোটি টকাৰ 9টা প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। এই প্ৰতিষ্ঠানবোৰে পথ আন্তঃগাঁথনি, খোৱাপানী যোগান, স্বাস্থ্য, নগৰীয় বিকাশ, গৃহ তথ্য প্ৰযুক্তি, দক্ষতা সম্প্ৰসাৰণ আৰু কলা সংস্কৃতিকে ধৰি বিভিন্ন খণ্ডৰ উন্নয়ন সাধন কৰিব। ইয়াৰ লগতে প্ৰধানমন্ত্ৰী মোদীয়ে 1,700কোটি টকাৰ অধিক ব্যয়েৰে 5টা ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিব। 110 কিলোমিটাৰতকৈও অধিক দূৰত্বৰ এই ঘাইপথসমূহৰ নিৰ্মাণে যোগাযোগ ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা কৰিব। আন এক গুৰুত্বপূৰ্ণ আঁচনিৰ আধাৰশিলা স্থাপন কৰিব যিয়ে ইম্ফলৰ পৰা শিলচৰলৈকে যোগাযোগ উন্নত কৰিব আৰু যানজট হ্ৰাস কৰিব। 75 কোটি টকাৰ অধিক ব্যয়েৰে নিৰ্মিত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বৰাক নদীৰ ওপৰত এখন দলং নিৰ্মাণ কৰিব। ইয়াৰ লগতে 65 কোটি টকীয়া খোৱাপানী যোগান আঁচনিৰো শুভাৰম্ভ কৰিব। এই প্ৰকল্পই তামেংলং জিলাৰ 10টা বাসগৃহৰ স্থানীয় লোকসকলক বিশুদ্ধ খোৱাপানী প্ৰদান কৰিব। তদুপৰি প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰায় 160 কোটি টকাৰ ইম্ফলত এখন কৰ্কট ৰোগ নিৰাময়ৰ বাবে চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰিব।